সকলে আমাৰ কমিশনার স্যার প্ৰাউলে এখন মানে আলোচনা কাৰণে নিমন্ত্ৰণ পত্ৰ আহিছিল আমি খালি আলোচনা বহা হৈছিল কিন্তু আলোচনাত আমাৰ কোনো হদুত্ব নপালো হেহে আমি অসমৰ মাননীয় মুখ্যমন্ত্রী আৰু আমাৰ এই বিভাগৰ মন্ত্রী মহোদয় আমাৰ এই বিষয়ে হস্তক্ষেপ কৰিব কাৰণে আবেদন জনাইছো কেতিয়া লৈকে চলি থাকিব আপোনালোকে যেতিয়া লৈকে আমাৰ ন্যায্য দাবী আমাৰ যিখিনি আমাৰ দাবী লৈ কিনে আমি এক ঠেগৰি পৰা আমি ধাৰাবাহিকভাৱে আমাৰ আন্দোলন কাৰ্যসূচী চলাই আছোঁ যেতিয়ালৈকে অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী মহোদয়ে বা আমাৰ বিভাগৰ মন্ত্ৰী মহোদয়ে এই বিষয়ত হস্তক্ষেপ নকৰি আমাক এটা সুবিধান্তত উপনীত নকৰে তেতিয়ালৈকে আমাৰ এই কাৰ্যসূচী অবিৰতভাৱে চলি থাকিব যথেষ্ট দিন হৈছে আপোনালোকৰ এই আন্দোলন কাৰ্যসূচী এই মুহূৰ্তলৈকে চৰকাৰৰ ফালৰ পৰা কোনো সদস্যা আমি দেখিবলৈ এইটোত আমিও নিজেই দুখ প্ৰকাশ পাইছোঁ কিয়নো আমাৰ কাৰ্যালয়বিলাক ইতিমধ্যে স্তব্ধ হৈ গৈছে আপোনালোকে গম পাইছে কিন্তু কি কৰোঁ উপায়টো নাই আমিও নিজৰ পেটৰ কাৰণে বা নিজৰ পৰিয়ালৰ কাৰণে পোহপাল দিব নোৱাৰা অৱস্থাত পৰিছোঁ উপায় নাপায় কিনে আমি এতিয়া ৰাজপথতে হওক বা আমাৰ অৱস্থান ধৰ্মগতেই হওক তেনেকুৱা পৰ্যায়লৈ আমি আন্দোলনৰ কাৰ্যসূচীলৈ আহিব লগা পৰিছোঁ কিন্তু ভবা নাছিলে এনেকুৱা এটা হ'ব বুলি কিন্তু চৰকাৰে হওক বা বিভাগীয় মুৰব্বীয়ে হওক এই বিষয়ত কোনো ধৰণৰ পদক্ষেপ নকৰাত আমি দুখ প্ৰকাশ কৰি কিনে আজি এই অনুষ্ঠান মানে কাৰ্যসূচী গ্ৰহণ কৰিব লগাত পৰিছে এই জিলা পৰ্যায়ৰ ধৰ্মঘট কাৰ্যসূচীত আমাৰ গোলঘাটা ব্লকৰ হৈ আমি এই কাৰ্যসূচীত উপনীত হৈছোঁ যেতিয়ালৈকে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাৰ এই ন্যায্য প্ৰাপ্তিৰ ক্ষেত্ৰত তেখেতে আমাক সু বিচাৰ কৰি নিদিয়ে তেতিয়ালৈকে আমি অবিৰলভাৱে ধাৰাবাহিকভাৱে এই কাৰ্যসূচী চলাই যাম বুলি অৱগত কৰিছোঁ দুয়োকালি আমাৰ কমিশনাৰ স্যাৰৰ পৰা আমালৈ এখন মানে আলোচনাৰ কাৰণে নিমন্ত্ৰণ পত্ৰ আহিছিলে আমি কালি আলোচনা বহা হৈছিলে কিন্তু আলোচনাত আমাক কোনো ধৰণৰ সদুত্ব নাপালোঁ সেয়েহে আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী আৰু আমাৰ এই বিভাগৰ মন্ত্ৰী মহোদয় আমাৰ এই বিষয়টো হস্তক্ষেপ কৰিব কাৰণে আবেদন জনাইছোঁ কেতিয়ালৈকে চলি থাকিব আপোনালোকে যেতিয়ালৈকে আমাৰ ন্যায্য দাবী আমাৰ যিখিনি আমাৰ দাবী লৈ কিনে আমি এক ঠেগৰি পৰা আমি ধাৰাবাহিকভাৱে আমাৰ আন্দোলন কাৰ্যসূচী চলাই আছোঁ যেতিয়ালৈকে অসমৰ জনপ্ৰিয় মুখ্যমন্ত্ৰী মহোদয়ে বা আমাৰ বিভাগৰ মন্ত্ৰী মহোদয়ে এই বিষয়ত হস্তক্ষেপ নকৰি আমাক এটা সুবিধান্তত উপনীত নকৰে তেতিয়ালৈকে আমাৰ এই কাৰ্যসূচী অবিৰতভাৱে চলি থাকিব যথেষ্ট দিন হৈছে আপোনালোকৰ এই আন্দোলন কাৰ্যসূচী এই মুহূৰ্তলৈকে চৰকাৰৰ ফালৰ পৰা কোনো সদস্যা আমি দেখিবলৈ এইটোত আমিও নিজেই দুখ প্ৰকাশ পাইছোঁ কিয়নো আমাৰ কাৰ্যালয়বিলাক ইতিমধ্যে স্তব্ধ হৈ গৈছে আপোনালোকে গম পাইছে কিন্তু কি কৰোঁ উপায়টো নাই আমিও নিজৰ পেটৰ কাৰণে বা নিজৰ পৰিয়ালৰ কাৰণে পোহপাল দিব নোৱাৰা অৱস্থাত পৰিছোঁ উপায় নাপায় কিনে আমি এতিয়া ৰাজপথতে হওক বা আমাৰ অৱস্থান ধৰ্মগতেই হওক তেনেকুৱা পৰ্যায়লৈ আমি আন্দোলনৰ কাৰ্যসূচীলৈ আহিব লগা পৰিছোঁ কিন্তু ভবা নাছিলে এনেকুৱা এটা হ'ব বুলি কিন্তু চৰকাৰে হওক বা বিভাগীয় মুৰব্বীয়ে হওক এই বিষয়ত কোনো ধৰণৰ পদক্ষেপ নকৰাত আমি দুখ প্ৰকাশ কৰি কিনে আজি এই অনুষ্ঠান মানে কাৰ্যসূচী গ্ৰহণ কৰিব লগাত পৰিছে এই জিলা পৰ্যায়ৰ ধৰ্মঘট কাৰ্যসূচীত আমাৰ গোলঘাটা ব্লকৰ হৈ আমি এই কাৰ্যসূচীত উপনীত হৈছোঁ যেতিয়ালৈকে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাৰ এই ন্যায্য প্ৰাপ্তিৰ ক্ষেত্ৰত তেখেতে আমাক সু বিচাৰ কৰি নিদিয়ে তেতিয়ালৈকে আমি অবিৰলভাৱে ধাৰাবাহিকভাৱে এই কাৰ্যসূচী চলাই যাম বুলি অৱগত কৰিছোঁ।